Hi friends, welcome back to my channel. This is Debajani's blogs and crafts. My Debajani. Aji eta Meesho haul share korim apnalokor logot. Aji moi keidalman makeupor brush online order korisilu. Aji na hoy keidin mana agote aru moi aji unboxing. Aji mok dekhibo kenuka lagise jonabo. Ara simple aru nude makeup korisu. Ekdom nude korisu aru lipstick o light lagaisu, kajalo light lagaisu, eyeshadow light. Unboxing koi bola jua humayo dekha kotha kuboi leibo. Etut packing eta aisle first. Tar bishon next aise etu eta futabo pari ki boli koi naam tu mane jano. Etu eta wrap koi se. Tar bishote ya sab. Ekhini brush. Etia mo ekhini touch koi sala hai gompam kena koi humo ki kotha. Ya tu dhuniya ke packaging koi dise etu. Etia mo sound aur cycle apnako koi asu. পটকে কেছিখন লৈ এটো আপোনাক কাটি নিদিব যদিহে এটো অৰ্ডাৰ কৰিছে ইয়াৰ লিংক মই লিংক নহয় একচুৱেলি ইয়াৰ নাম্বাৰটো মই ডেসক্রিপচন বক্সত দি থৈ দিম আপোনাক চাব পাৰিব মই পটকে কেছিখনে কাটি দিব লৈছিল কিন্তু কাটি নিদি ভাল কৰিলো কিয়নো এটো এনেকে মাৰি দিব পৰা ৰেপ কৰিব পৰা ব্যৱস্থা আছে এটা মই এখিনি চাম মই এটা কৰি দিছোঁ সোৱাই নাই এইখিনি ভালেই হ'ব চাগে মই ইউজ কৰা নাই যিহেতু আনবক্সিং এতিয়াহে কৰিছোঁ ইয়াৰ পিছৰ ইয়াৰ আগলৈ মই ভিডিঅ'ত আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম এইবিলাক ব্ৰাছৰ কামবিলাক কিমান ভাল হয় কিমান কেনেকুৱা হয় মই আপোনালোকক সম্পূৰ্ণকৈ দেখুৱাব চেষ্টা কৰিম যেতিয়া মই মেকআপৰ ভিডিঅ' আনিম তেতিয়া আপোনালোকে শিকিব পাৰিব বা জানিব পাৰিব ফ্ৰেণ্ডছ আপোনালোকৰ মাজৰে এতিয়া বহুতৰে মনত হয়তো প্ৰশ্ন হ'ব পাৰে কোনডাল কিহৰ ব্ৰাছ গতিকে মই আপোনালোকক এইখিনিতে উল্লেখ কৰি দিব বিচাৰোঁ যে এইডাল হৈছে এক নম্বৰ ব্ৰাছডাল যিডাল নেকি আমি ফেচ ব্ৰাছ হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ এইডাল আৰু ব্ৰাছকেইডাল ইউজ কৰি ভালেই পাম ছফ্ট আছে ইমান হাৰ্ড নহয় যিডাল আছে এইডাল দুই নম্বৰ ব্ৰাছডাল এই ব্ৰাছডাল হৈছে ফাউণ্ডেশ্যন ব্ৰাছ এডাল আপোনালোকে ফাউণ্ডেশ্যন ব্যৱহাৰ কৰিব পাৰে মুখত আপোনালোকে ফাউণ্ডেশ্যন লগাব পাৰে মানে ফাউণ্ডেশ্যনখিনি আপোনালোকে ব্লেণ্ড কৰিব নেক্সট এডাল হৈছে ব্লাছাৰ লগোৱা ব্ৰাছ হয় এডালৰ সহায়ত আপুনি ব্লাছাৰ লগাব পাৰিব মানে চিকবোনখিনি যে পিংকি পিংকি হৈ থাকে সেইটো গম পাইছেনে এইটো ব্ৰাছৰ সহায়ত এডালৰ সহায়তো ফাউণ্ডেশ্যনেই লগাব পাৰিব এইখিনিৰ পৰা যিটো ক্লিপ আৰম্ভ কৰিছোঁ এই ক্লিপটো মই সম্পূৰ্ণৰূপে এই ব্ৰাছখিনি ইউজ কৰি পেলাইহে আপোনালোকৰ ওচৰত এতিয়া ৰিভিউ শ্বেয়াৰ কৰিম এতিয়া মই আপোনালোকক দেখুৱাম চাৰি নম্বৰ ব্ৰাছডাল চাৰি নম্বৰ ব্ৰাছডাল হৈছে এডাল আৰু ইউজ কৰি মই গোটেই ব্ৰাছকেইডাল খুবেই ভাল পাইছোঁ নেক্সট আহিলে এইডাল ব্ৰাছ আৰু এই ব্ৰাছডাল আমি ফেচ পাউডাৰ ব্যৱহাৰ কৰিবলৈ ব্যৱহাৰ কৰোঁ জানে মই আৰু বিশেষ নকওঁ এডালো ইউজ কৰি ভালেই পাইছোঁ আপোনালোকে টেমাটোত লৈ এনেকৈ ঘূৰাই পেলাই মুখত ধুনীয়াকৈ লগাই দিব ব্লেণ্ড কৰিব ধুনীয়াকৈ লগাই দিব আৰু মই যেতিয়া মেকআপৰ ভিডিঅ' দিম এই বিষয়ে ধুনীয়াকৈ দেখুৱামেই আপোনালোকক যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় নহয় মোক কমেণ্ট বক্সত জনাই দিব আৰু নেক্সট আহিছে এডাল ব্ৰাছ আৰু এডাল আপোনালোকে ব্লাছাৰ ব্ৰাছ হিচাপে ব্যৱহাৰ কৰিব পাৰিব পাউডাৰ ব্লাছ ব্ৰাছ এইডাল এইডালো ভালেই মই এইডাল ইউজ কৰা নাই মানে এইটো যদি আপোনালোকে চাই এইটো বহুত চফ্ট হয় ইয়াৰ চব বহুত চফ্ট হয় মই একদম ওচৰৰ পৰা আপোনালোকক দেখুৱাই দিছোঁ ফ্ৰেণ্ডছ এতিয়ালৈকে যদি আপোনালোকে মিশ্ব' এপ ডাউনলোড কৰা নাই তেনেহ'লে মোৰ ডেছক্ৰিপশ্যন বক্সত থকা লিংকত গৈ মিশ্ব' এপটো ডাউনলোড কৰক আৰু মোৰ কুপন কোডটো যদি আপোনালোকে ব্যৱহাৰ কৰে তেনেহ'লে আপোনালোকে পাব 30% অফাৰ আৰু অন্যান্য বিভিন্ন ধৰণৰ অফাৰ্ছবিলাক পাই থাকিব আৰু লগতে আজিৰ এই যিটো প্ৰডাক্ট আনবক্সিং কৰি দেখুৱালোঁ এইটো যদি আপোনালোকে অনলাইনত গৈ কিনিব বিচাৰে মিশ্ব' এপত তেনেহ'লে মই কোডটো ডেছক্ৰিপশ্যন বক্সত দি থৈ দিছোঁ আপোনালোকে কিনি ল'ব পাৰিব থেংক ইউ তেনেহ'লে বলক ভিডিঅ'টোৰ বাকী অংশ চাওঁগৈ যিহেতু ব্লাছাৰৰ কাৰণে মই এইডাল ব্যৱহাৰ কৰি থাকোঁ সেইকাৰণে মই এইডাল ব্যৱহাৰ কৰা নাই এতিয়ালৈকে কৰিম আৰু লাহে লাহে চব ব্যৱহাৰ কৰি থাকিম কিনা বেছিদিন হোৱাই নাই সেইকাৰণে মানে গোটেইখিনি লগোৱা হোৱা নাই এইখিনি ফেচত গুচি যায় আৰু এইখিনি হৈছে আইচৰ কাৰণে এইডাল দিছে চকুৰ মানে মেকআপৰ কাৰণে তো এইখিনি আই শ্বেডৰ পৰা আদি কৰি সেইখিনি কামত আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব এতিয়া কোনডাল কেই নম্বৰৰ ব্ৰাছ আৰু কি কি কামত ব্যৱহাৰ কৰা হয় মই আপোনালোকক কৈ আছোঁ কেইডাল ব্ৰাছৰ ভিতৰত এডাল হৈছে 6 6 7 8 9 10
ছয় সাত আঠ ন দহলকে আছে এইকেইডাল ব্ৰাছ আৰু এইকেইডাল আই শ্বেডো ব্ৰাছ হয়, আই শ্বেডো ব্ৰাছ, টপ শ্বেডো ব্ৰাছ এনেকৈ হয় ব্লুমিঙৰ কাৰণে এইকেইডাল এইকেইডাল ব্ৰাছ। আপোনালোকে যিসকলে মেকআপ শিকিছে বা ঘৰতে মেকআপ কৰে তেওঁলোকে যিসকলে আই শ্বেডো বনাব জানে, চকুত শ্বেডো বনাব জানে, তেওঁলোকে নিশ্চয় বনাব জানিব আৰু বুজি পাইছে। এই বিষয়ে মই বিশেষ কৈ নাথাকোঁ। অভাৰঅল গোটেই ব্ৰাছকেইডাল ইউজ কৰি মোৰ ভালেই লাগিছে, গোটেইকেইডাল ইউজ নকৰিলেও যিকেইডাল ইউজ কৰিছোঁ মই এতিয়ালৈকে মোৰ খুবেই ভাল লাগিছে। ইয়াৰ ভিতৰত অকল মই এই দুডাল ব্ৰাছহে ইউজ কৰা নাই, অলপকৈ কৰিছিলোঁ, এইডাল অলপ কৰিছোঁ আৰু বাকী আই শ্বেডোকেইডাল মই ইউজ কৰিছোঁৱে, আই শ্বেডোৰ যিকেইটা ব্ৰাছ আছিলে। আৰু অভাৰঅল মোৰ প্ৰডাক্টটো খুবেই ভাল লাগিলে, আপোনালোকে যদি কিনিব বিচাৰে তেনেহ'লে কিনিব পাৰিব। থেংক ইউ ছ' মাছ। ভিডিঅ'টো চাই যদি ভাল লাগিলে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব মাই চেনেল, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ, টাটা, বাই বাই।